So we were learning or discussing the lesson on the face of it. In our previous 3 classes, in one I have discussed the summary of the lesson on the face of it, and in another 2 videos I have explained the lesson line by line. So in this video, the video will be part 3 on the face of it, line by line explanation. So in our previous class, I think till here I have marked with the right symbol. Till here we have completed in our previous videos, and this is part 3, Mr. Lamb. From here I will discuss, I will explain. Though it is a broad lesson, it is taking lots of time to complete. So have patience, be patient, and in another video I will complete the lesson. So before we start, I would like to say something in reference of our previous video, of our previous class. So in our previous class we have discussed till here, and as a reference I would like to say that Mr. Lamb eta golpo kori asil derir logot je ejon manu jijone mৃত্যু খুব ভয় কৰিছিল। তেও ভাবিছিল যে ৰাস্তাত গলে যদি কোনো এটা গাড়ীয়ে মোক খুন্দায় মই মৰি যাম, যদি কলৰ বাকলি পৰি থাকে তাৰ ওপৰত মোৰ খুজটো পৰিলে মই পিছলি পৰি মৰি যাম, যদি কোনোবা মানুহজনে মোৰ ফেস টু ফেস হৈ কথা কয় মোৰ লগত তেনেহলে কি হ'ব, তাৰ মুখৰ পৰা বীজাণু আহি কেনে মই আক্ৰান্ত হৈ মৰি যাম। এটা গাদ ৰাস্তাৰ সাইডত যদি থিয় হৈ থাকে, মই ৰাস্তাৰে যাব ওলাও, গাদে যদি মোক লাঠি মাৰে তেনেহলে মই কি কৰিম, মৰি যাম। তো তেওঁ নিজকে কি কৰিছিল, এটা ৰুমৰ মাজত আবদ্ধ কৰি ৰাখিছিল আৰু বাহিৰলৈ লোৱা নাছিল। সো অৱশেষত কি কৰিছিল, সেই ৰুমৰ পৰা ওপৰৰ পৰা তোমাৰ কি কৰিছিল, দেৱালৰ পৰা এটা তোমাৰ কি পিকচাৰ ড্ৰয়িং এটা ওপৰত পৰি কেনে মূৰৰ ওপৰত পৰি মানুহজন মৰি গৈছিল। সো যিটো বস্তুক তেওঁ বেয়া পাইছিল বা ভয় কৰিছিল, সেই বস্তুটোৱে তেনেকা ধৰণৰ এটা বস্তু অৱশেষত তেওঁৰ প্ৰাণটো ল'লে। সো আমি সেই বুলি নেগেটিভ মাইণ্ডেড হ'ব নালাগে, নেগেটিভ চিন্তাধাৰা কৰিব নালাগে যে এইটো কৰিব নোৱাৰোঁ, সিটো কৰিব নোৱাৰোঁ, আমাৰ এইটো হ'ব পাৰে, সিটো হ'ব পাৰে, এনেকুৱা ধৰণৰ চিন্তা ভাৱনা, এইটো নেগেটিভ চেন্সৰ কথা হয়, নেগেটিভ মাইণ্ডৰ কথা হয়, এইবিলাকত আমি যাব নালাগে। এনেকুৱা ধৰণৰ মানে এটা ছাজেশ্যন, এটা লেছন মিষ্টাৰ লেম্বে ডেৰিক মানে শিক্ষা দি আছিল। চ' বাই হিয়াৰিং দ্য লেছন ডেৰি লাভছ এ লট। ডেৰিয়ে খুব হাঁহিছিল এই গল্পটো শুনি। Though at the first phase, Derry did not want to stop there, did not want to talk to Mr. Lamb, but after a moment, spending some quality times or some interaction, after some interaction, Derry was attentive to hear Mr. Lamb. Derry was attracted to talk to Mr. Lamb, and because of that, as a sign, as a proof of these things, by hearing Mr. Lamb, Derry loves a lot. এইখিনিলৈকে আমি লাষ্ট ক্লাছত পঢ়িছিলোঁ। এতিয়া চাবা, তাৰপিছত ডেৰি মিষ্টাৰ লেম্বে কৈছে, ইউ চি, তুমি চাইছা, তুমি শুনিছা গল্পটো ডেৰি, বাট ইউ ষ্টিল সে পেকুলিয়াৰ থিংছ। আপুনি এতিয়াও মানে কি অদ্ভুত কথাবিলাক কৈ আছে। মিষ্টাৰ লেম্ব, পেকুলিয়াৰ টু চাম, কিছুমানৰ কাৰণে এইটো অদ্ভুত কথা। ডেৰি, হোৱাট ডু ইউ ডু অল ডে, আপুনি গোটেই দিন কি কৰি থাকে? এতিয়া ডেৰি এইটো প্ৰশ্ন কাক কৰিছে? মিষ্টাৰ লেম্বক কৰিছে। তাৰপিছত চাবা, মিষ্টাৰ লেম্ব, চিট ইন দ্য ছান, মই সূৰ্যত কি কৰোঁ, সূৰ্যৰ তাপটো মানে কি কৰি থাকোঁ, গ্ৰহণ কৰি থাকোঁ, মানে সূৰ্যৰ ৰশ্মিৰ তলত, পোহৰৰ তলত মই বহি থাকোঁ। ৰিড বুকছ, কিতাপ পঢ়োঁ। Thought it was an empty house, but inside it's full. যে ভাবিছিলা যে এইটো কি এটা খালী ঘৰ, বা ভাবিব পাৰা যে এইটো এটা খালী ঘৰ, বাট ইনচাইড ইটছ ফুল, ঘৰৰ ভিতৰত পৰিপূৰ্ণ হৈ আছে ঘৰটো। বুকছ এণ্ড আদাৰ থিংছ ফুল, বহুত কিতাপ, বহুত বস্তুৰে ঘৰটো পৰিপূৰ্ণ হৈ আছে। কোনোবা এজনে ভাবিব পাৰে ঘৰটো খালী, তুমি নিশ্চয় ভাবিছিলা যে ঘৰটো খালী হৈ আছে, কোনোবা নাই ঘৰত। ডেৰি, বাট দেয়াৰ are not any curtains at the windows. Saba, important point.
to be noted here. That is, Deria কৈছে, but there are not any curtains at the windows. খিড়কিটোত মানে কোনো পর্দা নাই, যেনেকৈ আমাৰ পৰ্দাবিলাক আছে খিড়কিত তেনেকৈ কোনো পৰ্দা নাই। ঘৰত পৰ্দা থাকে খিড়কিত, কিন্তু মিষ্টাৰ লেম্বৰ ঘৰৰ খিড়কিৰ কোনো পৰ্দা নাছিল। মিষ্টাৰ লেম্বে কৈছে যে আই এম নট ফণ্ড অফ কাৰ্টেইনছ, আই এম নট ফণ্ড অফ কাৰ্টেইনছ। মই কাৰ্টেইন পৰ্দাৰ মানে ভাল নাপাওঁ, বা ফণ্ড মানে হ'ল তোমাৰ ভক্ত বুলি ক'ব পাৰা, মানে ভক্ত বুলি ক'ব পাৰা, পচন্দ কৰা। মই মানে পৰ্দাক পচন্দ নকৰোঁ। শাটিং থিংছ আউট, বস্তুবিলাক মই লুকাই থকাত ভাল নাপাওঁ। শাটিং থিংছ ইন, মানে বস্তুবিলাক ভিতৰত মই লুকাই ৰখাটো পচন্দ নকৰোঁ। আই লাইক দ্য লাইট এণ্ড দ্য ডাৰ্কনেছ, মই দুয়োটাই ভাল পাওঁ, পোহৰ আৰু এন্ধাৰ ভাল পাওঁ। এণ্ড দ্য উইণ্ডোজ অ'পেন টু হিয়াৰ দ্য উইণ্ড, আৰু খিড়কিটো খোলাটো মই ভাল পাওঁ। কিহৰ কাৰণে? বতাহৰ শব্দটো শুনাৰ কাৰণে। বতাহৰ শব্দ শুনি মই ভাল পাওঁ, সেইকাৰণে খিড়কিটো খুলি ৰাখোঁ, শব্দ আহে মই শুনিম। এতিয়া ডেৰিয়ে কৈছে, ডেৰিয়ে কি কৈছে? য়েছ আই লাইক ডেট, হয় মই সেইটো ভাল পাওঁ। হুৱেন ইটছ ৰেইনিং, যেতিয়া বৰষুণ হয়, আই লাইক টু হিয়াৰ ইট অন দ্য ৰুফ, বৰষুণত যে বৰষুণটো যে ছালত পৰে, ৰুফ ছালত পৰে, মই সেইটো শুনি ভাল পাওঁ, শব্দটো শুনি ভাল পাওঁ। মিষ্টাৰ লেম্ব, চ' উই আৰ নট লষ্ট আৰ ইউ? চ' ইউ আৰ নট লষ্ট আৰ ইউ? গতিকে তুমি কি কৰা নাই? তুমি সম্পূৰ্ণ মানে চব অপচন্দ নহয়, বা সকলো বস্তু তুমি হেৰুৱা নাই, যিটো তোমাৰ এনজয়মেণ্টৰ কিবা চব বস্তু তুমি হেৰাই পেলোৱা নাই। নট অল টুগেডাৰ, চব একেলগে নহয়। ইউ ডু হিয়াৰ থিংছ, ইউ লিচেন, তুমি চব বস্তুৱে মানে শুনিব পোৱা। ইউ ডু হিয়াৰ থিংছ, তুমি কিছুমান বস্তু শুনিবলৈ পাওঁ। ইউ লিচেন, ডেৰি দে টক এবাউট মি ডাউন ষ্টেয়াৰ্ছ ৱেন আই এম নট দেয়াৰ। চ' মই যেতিয়া কি কৰোঁ, মই তাত যেতিয়া এটা ঠাইত নাথাকোঁ, সেই মানুহবিলাকে মোৰ বিষয়ে আলাপ আলোচনা কৰে, মোৰ পিছনে মোৰ বিষয়ে আলাপ আলোচনা কৰে। হোৱাট উইল হি এভাৰ ডু, যে তেওঁ কি কৰিব, মানে ডেৰিয়ে কৈ আছে যে যেতিয়া মই এটা ঠাইত নাথাকোঁ, তাতে মোৰ বিষয়ে আলাপ আলোচনা হৈ থাকে, আৰু এনেকৈ আলোচনা হৈ থাকে। কি আলোচনা? হোৱাট উইল হি ডু ইভাৰ ডু, তেওঁ জিন্দগীত কি কৰিব। হোৱাটছ গোয়িং টু হেপেন টু হিম হুৱেন উই হেভ গান, যে আমালোক যেতিয়া গুচি যাম তেতিয়া ডেৰিৰ কি হ'ব। এইবিলাক আলোচনা কোনে কৰি থাকে? ডেৰিৰ পেৰেণ্টছে কৰি থাকে, যেতিয়া ডেৰি নাথাকে, তাত ওপৰত থাকে। হাউ ইভাৰ উইল হি গেট অন দিছ ৱৰ্ল্ড, তেওঁ এই পৃথিৱীটোৰ লগত কেনেকৈ সামঞ্জস্যতা বজাই চলিব। লুকিং লাইক ডেট, তেনেকুৱা অৱস্থাত, তেনেকুৱা তেওঁৰ মুখমণ্ডলটো লৈ। উইথ ডেট অন হিজ ফেচ, তেওঁৰ মুখমণ্ডলত এইটো লৈ। ডেটছ হোৱাট দে চে, এইটোৱে সিহঁতে কৈ থাকে। 62 পেজ নাম্বাৰ এইটো শেষ হ'ল। এইটো 63 পেজ নাম্বাৰৰ আৰম্ভণিতে চাবা। মিষ্টাৰ লেম্বে কৈ আছে, লৰ্ড বয়, ইউ হেভ গট 2 arms, 2 legs and eyes and ears, you have got a tongue and a brain, you will go get on the way you want like all the rest, and if you choose and set your mind to it, you could get on better than all the rest. এতিয়া মিষ্টাৰ লেম্বে ডেৰিক কৈ আছে, হে ভগৱান বা হে ওপৰৱালা, তোমাৰ দুটা চকু আছে, তোমাৰ বাহু আছে দুটা, তোমাৰ দুটা ভৰি আছে, কাণ আছে, চব আছে, ব্ৰেইন আছে। চ' তুমি যিটো ইচ্ছা কৰিবা তুমি কৰিব পাৰিবা, বাকীবিলাকে যেনেকৈ কৰি আছে। তুমি কি লৈ চিন্তা কৰি আছা? তুমি যিটো অৱস্থাত আছে ইয়াতকৈ বেটাৰ অৱস্থাত তুমি যাব পাৰিবা, বেলেগৰ নিচিনা। তুমি কিহৰ চিন্তা কৰা? ডেৰি হাও, কেনেকৈ? ডেৰি ইণ্টাৰেষ্টেড হৈছে যে মই কেনেকৈ সেইবিলাক কৰিব পাৰিম। মিষ্টাৰ লেম্বে কৈছে, ছেম ৱে এজ আই ডু, মই যিদৰে কৰোঁ সেইদৰে। মোৰোতো এটা ভৰি ভঙা, মই কেনেকৈ চলোঁ। ডেৰি, ডু ইউ হেভ এনি ফ্ৰেণ্ডছ, আপোনাৰ কোনো বন্ধু আছে? মিষ্টাৰ লেম্ব, হাণ্ড্ৰেডছ, শত শত 100 বন্ধু আছে মোৰ। ডেৰি, বাট ইউ লিভ বাই ইউৰ চেল্ফ ইন দেট হাউচ, ইটছ এ বিগ হাউচ টু, কিন্তু আপুনি এই ৰুমত বা এইটো ঘৰত অকলে বসবাস কৰে, কিন্তু এইটো ঘৰটো ডাঙৰ হয়, এনেকুৱা ধৰণৰ কৈ আছে ডেৰিয়ে। মিষ্টাৰ লেম্ব, ফ্ৰেণ্ডছ এভৰিহুৱেৰ, পিপুল কাম ইন, এভৰিবডি ন'জ মি, মোৰ চবতে বন্ধু আছে। পিপুল কাম ইন, মানুহে মোৰ ঘৰত আহে, মোৰ বাগিচাত আহে। এভৰিবডি ন'জ মি, চবে মোক জানে। দ্য গেটছ অলৱেজ অ'পেন, গেটটো মই সদায় খুলি ৰাখোঁ। দে কাম এণ্ড চিট হিয়াৰ, মানুহ আহে ইয়াতে বহে। এণ্ড ইন ফ্ৰণ্ট অফ দ্য ফায়াৰ ইন উইণ্টাৰ, শীতকালত মানুহ আহে, জুইৰ তাপ ল'বলৈ মানুহে মোৰ ইয়াতে আহে। কিডছ কাম
ফৰ দ্য এপেলছ এণ্ড পিয়াৰ্ছ ল'ৰা ছোৱালীবিলাক এপেল আৰু পিয়াৰ্ছ মানে হ'ল তোমাৰ নাচপতিৰ কাৰণে ল'ৰা ছোৱালীবিলাক আহে এণ্ড ফৰ টফি কিছুমানে চকলেটৰ কাৰণে আহে মই চকলেট দিওঁ সিহঁতক আই মেক টফি উইথ হানি মই মধুৰে মই কি বনাওঁ চকলেট বনাওঁ টফি বনাওঁ এনিবডি কাম চ' হেভ ইউ চবেই আহে চ' হেভ ইউ যেনেকৈ তুমি আহিছা তোমাৰ নিচিনা ডেৰি বাট আই এম নট এ ফ্ৰেণ্ড কিন্তু মই আপোনাৰ বন্ধু নহয় মিষ্টাৰ লেম চাৰ্টেনলি ইউ আৰ নিশ্চয় তুমি মোৰ বন্ধু হোৱা চ' ফাৰ এজ আই এম কনচাৰ্ণড হোৱাট হেভ ইউ ডান টু মেক মি থিংক ইউ আৰ নট যে মই যিখিনি জানো তুমি কি কেনেকৈ বিশ্বাস ধৰাবা যে তুমি মোৰ বন্ধু নহও ডেৰি ইউ ডোণ্ট ন' মি আপুনি মোক নাজানে ইউ ডোণ্ট ন' হুৱেৰ আই কাম ফ্ৰম অৰ ইভেন হোৱাট মাই নেম ইজ আপুনি এনেকি মোৰ ঘৰটো ক'ত মোৰ নামটো কি এইবিলাক একো নাজানে কেনেকৈ মই আপোনাৰ বন্ধু হ'লোঁ মিষ্টাৰ লেম হোৱাই শুড ডেট ছিগনিফাই এইটোৰ কি দৰকাৰ আছে ডু আই হেভ টু ৰাইট অল ইউৰ পাৰ্টিকুলাৰ্ছ ডাউন এণ্ড পুট দেম ইন এ ফিলিং বক্স বিফৰ ইউ কেন বি এ ফ্ৰেণ্ড যে সেইবিলাকৰ কি দৰকাৰ আছে মই তোমাৰ সকলোবিলাক পাৰ্টিকুলাৰ্ছ ডকুমেণ্টছৰ লৈ কেনে মই কিবা ফৰ্ম ফিল আপ কৰিম নেকি কিবা বক্স ফিল আপ কৰিম নেকি যে তুমি মোৰ বন্ধু আজিৰ পৰা সেই ফৰ্ম ফিল আপ কৰি তোমাৰ চব ডিটেইলছ মোৰ ল'ব লাগিব এনেকুৱা কোনো কথা আছে নেকি ডেৰি আই ছাপ'জ নট নহয় এনেকুৱাকৈ কৈছে ডেৰিয়ে আই ছাপ'জ নট এইখিনিলৈকে পঢ়িলোঁ তাৰপিছত চাবা মিষ্টাৰ লেম ইউ কুড টেল মি ইউৰ নেম তুমি মোৰ নামটো ক'ব পাৰা তোমাৰ নামটো মোক ক'ব পাৰা ইফ ইউ চুজ তুমি যদি পচন্দ কৰা এণ্ড নট ইফ ইউ ডিড নট আৰু নিদিলেও কথা নাই তুমি যদি নোখোজা নিদিবা অসুবিধা নাই ডেৰি অনলি ইটছ ডেৰেক বাট আই হেট ডেট যে ডেৰিয়ে কৈছে যে মোৰ নাম ডেৰি অনলি ইটছ ডেৰেক আচলতে এইটো তোমাৰ কি ডেৰেক তাৰ নাম হয় বাট আই হেট ডেট কিন্তু মই সেইটো ঘৃণা কৰোঁ ডেৰি ইফ আই এম ইউৰ ফ্ৰেণ্ড ইউ ডোণ্ট হেভ টু বি মাইণ্ড আই চুজ ডেট চ' ডেৰেকটো মই অপচন্দ কৰোঁ যিটো মোৰ নাম আচলতে মই এইটো ডেৰি বনাই লৈছোঁ মিষ্টাৰ লেম চাৰ্টেইনলি নিশ্চয় ডেৰি I might never come here again, you might never see me again and then I could not still be a friend. ডেৰিয়ে কৈছে যে মই ইয়াতে কি জানি আকৌ কোনোদিন জীৱনত ঘূৰি আহোঁনে নাই কোনোদিন আপোনাৰ লগত দেখা হয়নে নহয় আই কুড নট ষ্টিল বি এ ফ্ৰেণ্ড মই তেতিয়ালৈকে আপোনাৰ বন্ধু নাথাকিম আজি দেখা হৈছে আলাপ আলোচনা কৰিলোঁ ইয়াৰ পৰা গুচি যাম তেতিয়া মই আৰু বন্ধু নাথাকোঁ আপোনাৰ এইটো কৈছে ডেৰিয়ে মিষ্টাৰ লেম হোৱাই নট কিয় নাথাকিবা তুমি গুচি গ'লেও বন্ধু থাকিবা এনেকৈ অৰ্থত কৈছে মানে ডেৰি হাউ কুড আই কেনেকৈ থাকিম ইউ পাছ পিপুল ইন দ্য ষ্ট্ৰীট এণ্ড ইউ মাইট ইভেন স্পীক টু দেম বাট ইউ নেভাৰ চি দেম এগেইন ইট ডাজেণ্ট মিন দে আৰ ফ্ৰেণ্ডছ ডেৰিয়ে কৈছে যে আপুনি ৰাস্তাৰে খোজকাঢ়ে অতিক্ৰম কৰি যায় কিছুমানৰ লগত কথা কয় কিন্তু সেইবিলাকৰ লগত আকৌ জিন্দগীত দেখা নহয় তেনেহ'লে সেইবিলাক আপোনাৰ বন্ধু কেনেকৈ হ'ব এইটো ডেৰিয়ে কৈছে নেক্সট পেজ চাবা এইটো 63 গ'ল আই থিংক 63 পেজ নাম্বাৰ গ'ল 64 পেজ নাম্বাৰ মিষ্টাৰ লেম্বে কৈছে ডাজেণ্ট মিন দে আৰ এনিমিজ আইদাৰ ডাজ ইট এনেকুৱা নহয় যে সিহঁত মোৰ শত্ৰু তুমি কৈছা যে কেনেকৈ সিহঁত মোৰ বন্ধু হ'ল কিন্তু সিহঁততো মোৰ শত্ৰুও নহয় হয় নেকি শত্ৰু হয় নেকি এনেকুৱাকৈ প্ৰশ্ন কৰিছে ডাজ ইট শত্ৰু হয় নেকি ডেৰি ন' দে আৰ জাষ্ট নাথিং সিহঁত শত্ৰু নহয় কিন্তু সিহঁত একো নহয় আপোনাৰ কাৰণে বা মোৰ কাৰণে যিজনে ৰাস্তাত দেখা হ'লে এবাৰ কথা ক'লোঁ গুচি গ'ল পিপুল মাত্ৰ মানুহ সিহঁত ডেটছ অল আৰু একো নহয় মিষ্টাৰ লেম পিপুল আৰ নেভাৰ জাষ্ট নাথিং নেভাৰ মানুহবিলাক কেতিয়াও একো নোহোৱা নহয় নাথিঙত পৰিণত নহয় মানুহ কেতিয়াও চবৰে এটা ছিগনিফিকেঞ্চ আছে তাৎপৰ্য আছে বৈশিষ্ট্য আছে চ' মানুহবিলাক কেতিয়াও নাথিং নহয় চবৰে এটা মৰ্যাদা থাকে চবৰে জিন্দগীত দৰকাৰ থাকে উই আৰ ৰিলেটিভ এনেকুৱাকৈ মিষ্টাৰ লেম্বে বুজাই আছে ডেৰিয়ে কৈছে তাৰপিছত চাবা ডেৰিয়ে কৈছে দেয়াৰ আৰ চাম পিপুল আই হেট কিছুমান মানুহ আছে মই ঘৃণা কৰোঁ মিষ্টাৰ লেম ডেটছ ডু ইউ মোৰ হাৰ্ম দেন ইউ বটল অফ এচিড সেইটোৱে তোমাক এচিডৰ বটল যে তোমাৰ ওপৰত পৰিছিল তাতকৈ বেছি ক্ষতিকাৰক যে তুমি মানুহক ঘৃণা কৰা বুলি কৈ আছা এচিড অনলি বাৰ্ণছ ইউৰ ফেচ এচিডে মাত্ৰ তোমাৰ মুখমণ্ডলটো পুৰিছে কিন্তু এই মানুহক ঘৃণা কৰা মানুহক হিংসা কৰা এইবিলাকে তোমাৰ কি অন্তৰটো পুৰি পেলাব বা পুৰি পেলাইছে এনেকুৱা ধৰণৰ কথাবিলাক ইংগিতত কৈ আছে মিষ্টাৰ লেম্বে ডেৰি অনলি মাত্ৰ মিষ্টাৰ লেম্ব লাইক এ বম্ব অনলি ব্লিউ আপ মাই লেগ দেয়াৰ্ছ ৱৰ্ছ দেন কেন হেপেন ইউ কেন বাৰ্ণ ইউৰ চেল্ফ এৱে ইনচাইড যে যেনেকুৱাকৈ মোৰ বমত মোৰ ভৰিটো হেৰাইছোঁ মই আৰু তাতকৈ বেয়া কিবা হ'ব পাৰিলেহেঁতেন বমেতো মোকে উৰুৱাই লৈ যাব পাৰিলেহেঁতেন খালি মোৰ ভৰিহে উৰাই লৈ গৈছে ইউ কেন বাৰ্ণ ইউৰ চেল্ফ ইনচাইড আৰু তুমিও তেনেকুৱাকৈ ভিতৰটো তুমি পুৰি পেলাব পাৰা
এই ঘৃণা মানুহক অপছন্দ কৰা এইবিলাক ফৰ্মুলাত যায় কেনে তাৰপিছত চাবা ডেৰিয়ে কৈছে ডেৰি আফটাৰ আই হেড কাম হোম ওৱান পাৰ্চন ছেড হি উড হেভ বিন বেটাৰ অফ ষ্টপিং ইন দেয়াৰ in the hospital he would be better off with others like himself she thinks blind people only ought to be with other blind people and idiot boys with idiot boys so after I would come home যে মই ঘৰলৈ এচিড যে পৰিছিল তাৰপিছত যে ঘৰলৈ আহিছিল হস্পিটেলৰ পৰা সেই ঘটনাখিনি কৈছে ওৱান পাৰ্চন ছেড হি উড হেভ বিন বেটাৰ অফ ষ্টপিং ইন দেয়াৰ যে তেওঁ তাতে ৰখি যাব লাগিছিল ইন দ্য হস্পিটেলতে থাকি যাব লাগিছিল হি উড বি বেটাৰ অফ দ্য আদাৰ্ছ লাইক হিমছেল্ফ তেওঁৰ নিচিনা বাকী মানুহবিলাকতকৈ আপাতত মানে আঁতৰত থাকিব পাৰিলেহেঁতেন শ্বি থিংকছ ব্লাইণ্ড পিপুল অনলি অট টু বি উইথ আদাৰ ব্লাইণ্ড পিপুল সেই মানুহজনে ভাবিছিল যে সেই মানুহজনী এইটো শি আছে মানুহজনীয়ে ভাবিছিল যে কণা মানুহে আচলতে কণা মানুহৰ নিচিনা কণা মানুহৰ লগতে থাকিব লাগে আৰু ইডিয়ট ল'ৰাবিলাক ইডিয়ট মানুহৰ লগতে থাকিব লাগে সেইকাৰণে মোৰ যে মুখটো পুৰিছে মই হস্পিটেলত থাকিব লাগে বা মই যিবিলাকৰ মুখ পুৰিছে বা ফিজিকেলি ডিজেবল্ড সেইবিলাক মানুহৰ লগতে থাকিব লাগে এনেকুৱা ধৰণৰ ইংগিত দিব খোজে কিছুমান মানুহে এইটো ডেৰিয়ে কৈ আছে মিষ্টাৰ লেম্প এণ্ড পিপুল উইথ ন' লেগছ অল টুগেডাৰ আৰু যিবিলাকৰ ভৰি নাই সেইবিলাক একেলগে থাকিব লাগে না এনেকুৱাকৈ প্ৰশ্ন কৰিছে মিষ্টাৰ লেম্পে ডেৰিক ডেটছ ৰাইট হয় সেইটোৱে ঠিক তাৰমানে মানে বেয়া মানুহ বা ফিজিকেলি তোমাৰ বাধাগ্ৰস্ত মানুহবিলাকে অকলে থাকিব লাগে বা সেইবিলাক মানুহৰ লগতে থাকিব লাগে ভাল মানুহৰ লগত থাকিব নালাগে এইটো কথা ডেৰিয়ে ক'ব খুজি আছে কিন্তু মিষ্টাৰ লেম্পে সেইটো মানি লোৱা নাই মিষ্টাৰ লেম্প হোৱাট কাইণ্ড অফ এ ৱৰ্ল্ড উড ডেট বি সেইটো কেনেকুৱা ধৰণৰ পৃথিৱী হ'ব তেনেহ'লে ডেৰি এট লিষ্ট দেয়াৰ উড বি ন' বডি টু ষ্টেয়াৰ এট ইউ বিকজ ইউ আৰ নট লাইক দেম ডেৰিয়ে কৈছে যে কমপক্ষে সেইটো পৃথিৱীত এনেকুৱা মানুহ নাথাকিব যিসকলে সিহঁতৰ এই শাৰীৰিক বাধাগ্ৰস্ততাৰ ফালে লাগি চাই থাকিব তাতে চবে তেনেকৈ থাকিব তো কোনেও কাৰো ফালে চাই নাথাকে চবে এটা পৃথিৱী এইটো ডেৰিৰ মন্তব্য মিষ্টাৰ লেম্প চ' ইউ থিংক ইউ আৰ জাষ্ট দ্য ছেম এজ অল দ্য আদাৰ পিপুল উইথ বাৰ্ণ ফেচেছ যে তুমি তেনেহ'লে ভাবা যে বাকী পৃথিৱীত যিমানবিলাক মানুহৰ মুখমণ্ডল পূৰা আছে চবৰ নিচিনাই তুমি জাষ্ট বাই হোৱাট ইউ লুক লাইক এভৰিথিং ডিফাৰেণ্ট চব বস্তু পৃথক বেলেগে পুৰিছে সেইবিলাক বেলেগ তুমি পুৰিছা তুমি বেলেগ চবৰে কিছুমান কেৰেক্টাৰিষ্টিক্স থাকে কিছুমান প্ৰতিভা টেলেণ্ট থাকে চব একে নহয় এভৰিথিং ইজ ডিফাৰেণ্ট এনেকুৱাকৈ মিষ্টাৰ লেম্পে কৈ আছে ইট চেল্ফ ডেৰি হাউ ডু ইউ মেক অল ডেট আউট আপুনি এই সকলোবিলাক কেনেকৈ পৃথক কৰিব মিষ্টাৰ লেম্প ৱাটছিং লিচেনিং থিংকিং বস্তুবিলাক চাই শুনি চিন্তা কৰি আমি বস্তুবিলাক পৃথক কৰিব লাগিব যে মই যেনেকৈ আছোঁ সি যেনেকৈ আছে সেনেকাই থাকিব বা তেনেকাই থাকিব ডেৰি আই উড লাইক এ প্লেচ লাইক দিছ এ গাৰ্ডেন আই উড লাইক এ হাউচ উইথ ন' কাৰ্টেইনছ এতিয়া ডেৰিয়ে চোৱা এতিয়া ডেৰিয়ে এন্ধাৰৰ পৃথিৱীৰ পৰা পোহৰৰ পৃথিৱীত আহিবলৈ বিচাৰি আছে আৰু কৈছে যে মই এনেকুৱা ধৰণৰ এটা গাৰ্ডেন বিচাৰোঁ আৰু এনেকৈ এটা ঘৰ আপোনাৰ নিচিনা এটা ঘৰ বিচাৰোঁ য'ত মানে কোনো পৰ্দা নাথাকিব দ্যাট মিনছ হি এগ্ৰিড উইথ মিষ্টাৰ লেম্প তেওঁ মানি ল'লে যে মিষ্টাৰ লেম্পে যিখিনি কথা কৈ আছে যিখিনি অৱস্থাত আছে ঠিকেই আছে আৰু এটা এটা ভাল পদ্ধতি এনেকুৱা বুদ্ধি তেওঁ কোনেও দিয়া নাছিল বা পৰামৰ্শ কোনেও দিয়া নাছিল কোনেও বুজোৱা নাছিল ইমানখিনি তাৰপিছত চাবা মিষ্টাৰ লেম্প দ্য গেটছ অলৱেজ অ'পেন গেটটো সদায় খোলা আছে ডেৰি বাট দিছ ইজ নট মাইন কিন্তু এইটো মোৰতো নহয় আপোনাৰ গেট আপোনাৰ খোলা আছে মই কি কৰিম মোৰতো নহয় মিষ্টাৰ লেম্প এভৰিথিং ইজ ইয়ৰ্ছ ইফ ইউ ৱান্ট ইট চব তোমাৰ যদি তুমি এইটো বিচৰা হোৱাটছ মাইন ইজ এনিবডিজ যিটো মোৰ আছে এইটো পৃথিৱীৰ চবৰে হয় মই তেনেকুৱা ভাৱত নাথাকোঁ যে মোৰ বাগিচা ইয়াতে বেলেগে আহিব নোৱাৰিব বেলেগে বহিব নোৱাৰিব মোৰ ঘৰত বেলেগে আহিব নোৱাৰিব কিতাপ পঢ়িব নোৱাৰিব আহিব পাৰিব চবেই কিতাপ পঢ়িব পাৰিব বাগিচাত বহি থাকিব পাৰিব মোৰ কোনো অসুবিধা নাই ডেৰি চ' আই কুড কাম হিয়াৰ এগেইন মই ইয়াত আকৌ আহিব পাৰিম চোৱা ডেৰি মিষ্টাৰ লেম্পক প্ৰথম লগ পাই তাৰ পৰা গুচি যাব খুজিছিল এতিয়া আকৌ কৈ আছে যে ইয়াৰ পৰা গুচি যোৱাৰ পিছত মই আকৌ আহিব পাৰিম নে নাই কিমানখিনি ইমপ্ৰেছড হি ৱাজ ভেৰি ইমপ্ৰেছড বাই মিষ্টাৰ লেম্প by the suggestion of Mr. Lamp. Even if you were out, I could come here. যে আপনি বাহিৰত যদি থাকে আপনি ঘৰত নাই তথাপিতো মই ইয়াত আহিব পাৰিম এনেকাকৈ প্ৰশ্ন কৰি আছে ডেৰিয়ে মিষ্টাৰ লেম্প certainly নিশ্চয় you might find others here of course নিশ্চয় তুমি আহিব পাৰিবা আৰু ইয়াত আহি কিনে তুমি নিশ্চয় বেলেগ মানুহক পাবা মই নাথাকিলেও বেলেগে আহি কিনে বহে বাগিচাত বহে ঘৰত আহে পঢ়ে কিতাপ চিতাপ পঢ়ে ডেৰি ডেৰিয়ে সন্তুষ্ট হৈছে মিষ্টাৰ লেম্প ৱেল that need not stop you need not mind
কোনেও তোমাক নৰখাব, তোমাৰ কোনো চিন্তা কৰিব লগা নাই। ডেৰি আই উড ষ্টপ দেম, মই সিহঁতক ষ্টপ কৰাম, ৰখাম। দে উড মাইণ্ড মি, সিহঁতে মোক মাইণ্ড কৰিব। হুৱেন দে চ মি হিয়াৰ দে লুক এট মাই ফেচ এণ্ড ৰান, যেতিয়া মানুহে মোক ইয়াতে দেখিব, মোৰ মুখমণ্ডলটো পূৰা মুখমণ্ডলটো চাব, মানুহে ইয়াৰ পৰা দৌৰি গুচি যাব। ডেৰি এইখিনি কথা আকৌ কৈ আছে। নেক্সট পেজ 64 পেজ নাম্বাৰ গ'ল 65। মিষ্টাৰ লেম দে মাইট, সিহঁতে নিশ্চয় যাব। দে মাইট নট, সিহঁতে নিশ্চয় নাযাবও পাৰে, যাবও পাৰে নাযাবও পাৰে তোমাক চাই। ইউ উড হেভ টু টেক দ্য ৰিস্ক, কিন্তু তুমি ৰিস্কটো ল'ব লাগিব। তুমি যে ভাবিবা যে মোক চাই পলাব মানুহে, সেইটো হ'ব পাৰে নহ'ব পাৰে, কিন্তু তুমি যে ভাবি কেনে সেইটো কাম নকৰিবা, তেনেহ'লেতো কি হ'ল, কোনো কামেই নহ'ল। কিন্তু ৰিস্কটো তুমি ল'ব লাগিব লাইফত, যিকোনো কামত লাইফত ৰিস্ক ল'ব লাগিব। চোৱা কিমান ধুনীয়া এটা পাৰ্ট পঢ়াই আছে মিষ্টাৰ লেমে ডেৰি। তোমালোকৰ বাস্তৱ জীৱনৰ লগত এইটো ৰিলেটিভ হয়। কোনো এটা কাম ভুল হ'ব নেকি এনেকুৱাকৈ কুৱেশ্যনত আনচাৰ দিব নোখোজা, ক্লাছত থিয় হ'ব নোখোজা। আৰে ভুল হয় হওক, শুদ্ধটো হ'ব পাৰে। 50-50 চান্স, তুমি 50% চান্স লৈ কিয় বহি থাকা? 100% চান্স ল, 50-50 হ'লে হ'ব নহ'লে নহ'ব, কি অসুবিধা আছে? চাবা ডেৰি। তাৰপিছত আহিলোঁ পাঠলৈ। ডেৰি ন' ইউ উড, you might have me and lost all your other friends because nobody wants to stay near me if they can help it. ডেৰিয়ে কৈছে যে মানুহে মোক ওচৰত নিবিচাৰে আৰু মোৰ কাৰণে আপুনি কি কৰিব, বেলেগ বন্ধুবিলাক হেৰাই পেলাব। ডেৰিয়ে কৈছে। মিষ্টাৰ লেম আই হেভ নট মুভড। ডেৰি ন' আই হেভ নট মুভড। মিষ্টাৰ লেমে কৈছে যে মই লৰচৰ কৰিব নোৱাৰোঁ। ডেৰিয়ে কৈছে ন'। Mr. Lamb, when I go down the street, the kids shout Lemmy Lamb, but they still come into the garden. চোৱা, যেতিয়া মই কি কৰোঁ, ৰাস্তাৰে খোজকাঢ়ি যাওঁ, ল'ৰাবিলাকে সৰু সৰু ল'ৰাবিলাকে মোক জোকাই থাকে লেমি লেম্প বুলি, কিন্তু সিহঁতে আকৌ মোৰ বাগিচাত আহে। ইনটু মাই হাউচ, ইটছ এ গেম। মোৰ ঘৰতো আহে, ইটছ এ গেম। এইটো এটা খেল, এটা গেম হয়। দে আৰ নট এফ্ৰেইড অফ মি, সিহঁত মোক চাই ভয় নকৰে। হোৱাই শুড দে বি, সিহঁত কিয় ভয় কৰিব মোক চাই? বিকজ আই এম নট এফ্ৰেইড অফ দেম, কিয়নো মই সিহঁতক চাই ভয় নকৰোঁ। ডেটছ ৱাই নট, আৰু সেইকাৰণে সিহঁতে মোক চাই ভয় নকৰে। ডেৰি ডিড ইউ গেট ইউৰ লেগ ব্লন অফ ইন দ্য ৱাৰ, যে আপুনি আপোনাৰ ভৰিটো যুদ্ধত হেৰাইছিল নেকি? মিষ্টাৰ লেম চাৰ্টেনলি, নিশ্চয়। ডেৰি হাউ উইল ইউ ক্লাইম্ব ইন এ লেডাৰ ইন টু এণ্ড গেট দ্য ক্ৰেব আপেলছ ডাউন দেন, তেনেহ'লে আপুনি এই জখলাটো কেনেকৈ বগাব আৰু ক্ৰেব আপেলবিলাক যে উঠাব আপুনি ক'লে কেনেকৈ পাৰিব? মিষ্টাৰ লেম দেয়াৰ্ছ এ লট অফ থিংছ আই হেভ লাৰ্ণ টু ডু, যে মই এই ভৰি লৈ তথাপিতো বহুত কাম শিকিছোঁ কৰিবলৈ অকলে এণ্ড প্লেণ্টি অফ টাইম ফৰ ইট, আৰু যথেষ্ট সময় আছে মোৰ হাতত এইবিলাক কৰিবলৈ। গোটেই দিন মই চেষ্টা কৰিয়ে থাকোঁ এটা কাম কৰিবলৈ। অৱশেষত মই বহুত শিকি গৈছোঁ, এনেকুৱাকৈ মিষ্টাৰ লেম্বে কৈছে। ইয়াৰ্ছ আই টেক ইট ষ্টিডি, মই ষ্টিডি মিনছ নেৰেনেপৰা কষ্ট কৰি থাকোঁ, কণ্টিনিউৱাছ কৰি থাকোঁ মই যিকোনো এটা কাম, যেতিয়ালৈকে ছাকচেছ নহওঁ। চোৱা ডেৰিয়ে কৈছে ইফ ইউ ফেইলড এণ্ড ব্ৰক ইউৰ নেক ইউ কুড লাই অন দ্য গ্ৰাছ এণ্ড ডাই ইফ ইউ ৱেৰ অন ইউৰ ওন। ডেৰিয়ে কৈছে যে আপুনি কি কৰে, এনেকৈ যে কষ্ট কৰে বা এনেকৈ জখলা বগাব, আপুনি কিজানি পৰি যাব পাৰে, পৰি কেনে আপোনাৰ ডিঙিটো ভাঙি যাব পাৰে, আপুনি গ্ৰাছৰ ওপৰত পৰি মৰি যাব পাৰে, মাটিৰ ওপৰত পৰি মৰি যাব পাৰে। মিষ্টাৰ লেম আই কুড, মই পাৰোঁ। ডেৰি ইউ ছেইড আই কুড হেল্প ইউ, আপুনি কৈছিল যে মই আপোনাক সহায় কৰিব লাগে। মিষ্টাৰ লেম ইফ ইউ ৱান্ট টু, যদি তুমি বিচৰা তেনেহ'লে মোক সহায় কৰিব পাৰা। ডেৰি বাট মাই মাদাৰ উইল ৱান্ট টু ন' হুৱেৰ আই এম, কিন্তু মোৰ মাকে যে মোক বিচাৰিব আৰু ক'ব যে সি ক'লৈ গ'ল। ইটছ 3 miles হোম, ইয়াৰ পৰা মোৰ ঘৰটো 3 মাইল আঁতৰত আছে। এক্ৰছ দ্য ফিল্ডছ আই এম 14, যে মই মাত্ৰ 14 বছৰ বয়সৰ আৰু মোৰ ঘৰটো ইয়াৰ পৰা 3 মাইল আঁতৰত। চ' মাকে মোক চিন্তা কৰিব মোলৈ, বাট দে ষ্টিল ৱান্ট টু ন' হুৱেৰ আই এম, কিন্তু তথাপিতো 14 বছৰ বয়স হৈছে, তথাপিতো মাকে মোক চিন্তা কৰি থাকে যে সি ক'লৈ গ'ল। মিষ্টাৰ লেম পিপুল অৰি, মানুহে চিন্তা কৰে, ভয় কৰে। ডেৰি পিপুল ফিউজ, ফিউজ মিনছ অৰি, দুখ কৰা বা চিন্তা কৰা। মিষ্টাৰ লেম গো বেক এণ্ড টেল দেম, তুমি যোৱা আৰু সিহঁতক কোৱা। ডেৰি ইটছ দিয়াৰ 3 miles, এইটো 3 মাইল আঁতৰত, যে মই কৈ গুচি আহিম নোৱাৰিম, 3 মাইল আকৌ কেনেকৈ আহিম। মিষ্টাৰ লেম ইটছ এ ফাইন ইভিনিং ইউ হেভ গট লেগছ, এটা ধুনীয়া সন্ধিয়া সময়, তুমি কি কৰিবা, আবেলি সময়, তোমাৰ দুটা ভৰি আছে, তোমাৰ কি টেনশ্যন, তুমি খোজকাঢ়ি যোৱা আৰু কৈ আহা এনেকুৱাকৈ। ডেৰি ওৱান্স আই গট হোম দে উড নেভাৰ লেট মি কাম বেক, যদি মই ঘৰলৈ উভতি যাওঁ তেনেহ'লে মোক সিহঁতে আৰু আহিবলৈ নিদিব। মিষ্টাৰ লেম ওৱান্স ইউ গট হোম ইউ উড নেভাৰ লেট ইউৰ চেল্ফ কাম বেক। মিষ্টাৰ লেম্বে কৈছে যে তুমি এবাৰ ঘৰত গ'লে তুমি আৰু ঘূৰি নাহিবা, মই জানো।
ডেৰি ইউ ডোণ্ট নো হোৱাট আই কুড ডু তুমি আপুনি নাজানে মই কি কৰিব পাৰোঁ মিষ্টাৰ লেম্ব নো অনলি ইউ নো দেট মাত্ৰ তুমি জানা তুমি কি কৰিব পাৰা তুমি জানা মই কেনেকৈ জানিম ডেৰি ইফ আই চুজ যদি মই পচন্দ কৰোঁ বা মই যদি কৰিব খোজোঁ ডেছ মাৰিছে মিষ্টাৰ লেম্ব ইফ ইউ চুজ আই ডোণ্ট নো এভৰিথিং বয় আই কেন টেল ইউ হোৱাট টু ডু হা যে তুমি যদি ইচ্ছা কৰা তুমি বহুত কিবা কিবি কৰিব পাৰা মই জানো এইটো কৈ আছে মিষ্টাৰ লেম্বে 65 পেজ নাম্বাৰ আৰু এইখিনিতে শেষ কৰি মই ভিডিঅ'টো অলৰেডি বহুত দীঘলীয়া হৈ গ'ল আৰু এটা ভিডিঅ'ত আমি লেচনটো শেষ কৰি পেলাম 65 পেজ নাম্বাৰ এইখিনিলৈকে আমাৰ শেষ হ'ল থেংক ইউ ফৰ ৱাটছিং এভৰিৱান আৰু এটা পাৰ্টত আমি ভিডিঅ'টো শেষ কৰি দিম হা অ'কে